বৰ ডাঙৰ সমস্যাত পৰিছোঁ মানে ৰাতিপুৱা বেংগালুৰু পৰা আহিলোঁ আহোঁতে এয়াৰপোৰ্টতে মোৰ গোটেই পইচা বেগ কাপোৰ বেগ চব চুৰ হৈ গ'ল যেনে তেনে যোৰহাটৰ পৰা ইয়ালৈকে আহিছোঁ মানে মানুহক পইচা খুজি খুজি ক'ত বাইক নহয় আপোনাৰ নহয় জানো দাদাই মোক কৰিলে আপুনি বেয়া পাব নেকি মই অসমত প্ৰথম আহিছোঁ এইবাৰ বেংগালুৰুতে থাকোঁ মই জব কৰোঁ মানে এই গুৱাহাটী যাব নেকি আহি পইচা নাই হাতত খোজকাঢ়ি যাব পাৰিম নে হেল্ল' এভৰিৱান আজিও আহিছোঁ মই তিতাবৰত তিতাবৰত আহিছোঁ এটা ভিডিঅ' কৰিবলৈ তেনে বলক বেছি দেৰি নকৰি এতিয়া যাওঁ ভিডিঅ'টোৰ মাজলৈ ৰাস্তা পাৰ হ'ব পৰা নাই অথনিৰ পৰা আপোনাৰ তিতাবৰ নি ঘৰ মই বেংগালুৰুৰ পৰা আহিছিলোঁ মোৰ মাহীৰ ঘৰ আছে অকণমান আগত জেগাটো কি কৈছিলোঁ ৰ'ব তিতাবৰ কিবা এটা কৈছিলে কৈছিল এই মই ফোন এটা কৰি লওঁ নি বাৰু অথনি পৰা ট্ৰাই কৰি আছোঁ মানে ৰাস্তাটো পাৰ হৈ ল'লোঁ দাদা অথনি পৰা নাছিলোঁ মানে ইমান ভিৰ হৈ আছে মই বেংগালুৰুৰ পৰা আহিছিলোঁ এই মা ৰ'বচোন কৈ আছে এক মিনিট এই হেৰি যাব পাৰিব নেকি ৰ'ব এক মিনিট মই কৈ আছোঁ মোক কৈ ইয়াৰে নেকি ইয়াৰে নেকি গুৱাহাটী যোৱা কি ব্যৱস্থা আছে ইয়াৰ পৰা কিমান ল'ব সেইটোহে মই নাজানো ইয়াৰ পৰা তিতাবৰৰ পৰা ৰাতি 9টা বজাত যায় যিখন সেইখন তোমাৰ 125 টকাকে লয় তাতকে কম নহ'ব নেকি মানে মোৰ বৰ ডাঙৰ সমস্যাত পৰিছোঁ মানে ৰাতিপুৱা বেংগালুৰুৰ পৰা আহিলোঁ আহোঁতে এয়াৰপোৰ্টতে মোৰ গোটেই পইচা বেগ কাপোৰ বেগ চব চুৰ হৈ গ'ল যেনে তেনে যোৰহাটৰ পৰা ইয়ালৈকে আহিছোঁ মানে মানুহক পইচা খুজি খুজি তিতাবৰৰ পৰা ৰাতিহে যাব 9:15 যাবি 125 টকা লয় আকৌ তুমি যদি বিনা টিকটত যোৱা আকৌ তোমাক তিতিয়েই ধৰিব তোমাক তিতিয়েই ধৰিব ছজন আছে প্লিজ দিব নি পইচা নিদিয়ে বহুত বেয়াকে ক'লে মানে জানে ন আজিকালি মানে ছোৱালী মানুহক বহুত বেয়া বেয়াকে কয় যি আছে তাকে দি দিওঁ মই আকৌ বেলেগকো খুজিম খুজি খুজি আহি বেংগালুৰুৰ পৰা ফ্লাইটত পইচা আছিলে মোৰ মানে এয়াৰপোৰ্টত মানে পানী বটল এটা খাবলৈ কাৰণে দোকান এখনত সোমালোঁ মোৰ পইচা বেগৰ পইচা বেগ আৰু কাপোৰৰ বেগ চব চুৰ কৰি লৈ গ'ল জাষ্ট থৈছিলোঁ পইচা দি থ'লোঁ মইতো গম নাপাওঁ ন লৈ যাব যে চবচোন তেনেকৈ লৈ গ'ল নিদিয়ে চবে তেনেকেই চায় মানে আজিকালি ছোৱালী মানুহ বহুত বেয়া চকুৰে চায় মানে কি ক'ব মানে সমাজখনে এনেকুৱা হৈ গৈছে মানে কি হ'ল মোক মাহীয়ে ক'লে মই ইমান নাজানো মই প্ৰথম আহিছোঁ আসামত মাহী মোক যেনেকৈ যেনেকৈ ক'লে তেনেকৈ তেনেকৈ গুচি আহিলে দিব নি কিবা এটা দিয়ক 50 টকা এটা হ'লেও হ'ব মানে ইয়াতো আছিলে ইয়াত অহাখিনি মই যেনে তেনে খাই মেলি ডাঙৰ বেগ আছিলে কণ্টেক্ট কৰিলে কি হ'ব গুগল পে' যিটো আছিলে মোবাইলটো তাতে আছিলে মোৰ মানে ডাঙৰ এয়াৰ বেগটো আছিলে তাৰ ওপৰত পাৰ্চটো আছিলে মানে আৰু এটা ডাঙৰ বেগ আছিলে তাৰ ভিতৰত মেইন পাৰ্চটো আছিলে মোৰ নম্বৰ মুখত আছে নাই মুখত
মোবাইল আছে মোটা মোবাইল আছে তুমি ফোন গুগল পে গুগল পে কইতো দিয়া মই কেন দিউলাই দিম পাইবো হ সাকে পাইবো পাইম কুয়া তুমি ফোন কৰা তোমাৰ ফোন আছে নাই ব্যালেন্স না মো নাম্বাৰটো গুগল পে কৰিব কে মোৰ এটিএম আছে উলিয়াই দিম ঠিক আছে নাম্বাৰটো আপুনি দিব 0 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
কাখৰ গলিটো দি হুমা যাব লাগে নাম দৰি প্ৰতিমা ভটাচাৰিয়া মানে তিনিয়ালটো পাৰ হৈ ৰেড বিল্ডিং এটা আছে ৰেড বিল্ডিংটো কাখেদি গলিয়াৰাদি হুমাই গৈয়ে ঘৰটো মানে মই ফ্লাইটৰ পৰা নামুতেই ফোন কৰিলে এটা ফোন কৰিছো ৰিসিভ কৰা নাই সুইচ অফ হ'ল নে কি হ'ল নাজানো ফোন এটা কৰি লওঁ নি আকৌ এবাৰ ট্ৰাই কৰি লওঁ আপোনাৰ ঘৰ ক'তনো এইফালে ওলাব পাৰিলে দাদা যাব দাদা যাব নেকি হা এইফালেহে যাম মই এড্ৰেছটো বৰ ভালকৈ নাজানো ফোন কৰি ওলাব লাগিব এইফালে বুলি কৈছিলে চিনিয়ে নাপাওঁ ক'ৰবাত যাব লাগিছিলে মই এড্ৰেছটো নাজানো জেগাডোখৰ মানে দাদাজনক কৈছোঁ ৰ'ব তেওঁ চিনি নাপালে আপোনাৰ তাত যাম এই মোৰ মানে মই বেংগালোৰৰ পৰা আহিছিলোঁ মোৰ মাহী ঘৰ ইয়াতে বুলি ক'লে মানে তিতাবৰ কি তিনিআলি পৰা অকণ আগলৈ গৈ ৰেড কালাৰ বিল্ডিংটোৰ ওচৰেদি গলি এটা দি সোমাই যাব লাগে কণ্টেক্ট নাম্বাৰ আছিলে ফোনেই ৰিচিভ কৰা নাই অঁ মই ফোন এটা কৰি লওঁ নি বাৰু শুনিছানে মই ফোন এটা কৰি লওঁ নি বাৰু আকৌ এবাৰ ৰ'বা বহি লৈছোঁ দেই এই গুৱাহাটী যাব নেকি আহিব ন এনেই কেনেকৈ যায় বাৰু কওকচোন কোনফালে কোনফালেদি যায় দাদা প্ৰব্লেমটো এটা কথা হ'ল মোৰ পইচা নাই হাতত খোজকাঢ়ি যাব পাৰিম নে আপুনি ৰাস্তা কওক আপুনি ভাবিছে নি মই নোৱাৰো বুলি পাৰিম মই ৰাস্তাটো কওক গুৱাহাটী অঁ পাৰিমতো আপুনি ৰাস্তাটো কওকচোন পাৰিম নে এনে বাৰু বডি আছে পুৰা নাই এই গুৱাহাটী যাবলৈ পাৰিব নেকি কিহত যাব পাৰিম এতিয়াই যাব লাগিছিলে পইচা নাই নহয় ট্ৰেইনত কেইটা বজাত পাম 9টা এনেই আন্দাজ আপোনাৰ মতে কিমানমান ল'ব 120 টকা খোজকাঢ়ি যাব পৰা যাবনে অঁ বেংগালোৰৰ পৰা আহিলোঁ আজি ৰাতিপুৱা আহিলোঁ ফ্লাইটত আহিলোঁ পইচা বেগ চুৰ হৈ গ'ল দাদা ৰ'ব চোন ৰ'ব এনেই অকণো চান্স নাই নি খোজকাঢ়ি যাবলৈ দুদিনত পালেও হ'ব বাইদেউ বাইদেউ আপুনি আপোনালোক ইয়াৰে নেকি
মোক অকমান গুৱাহাটীলে ৰাস্তাটো কৈ দিব লাগিছিল কিহত যায় ইয়াৰ পৰা মৰিণি পৰা এনেই ট্ৰেইনৰ টিকেট কিমানমান ল'ব দুশ টকা আজি ৰাতিপুৱা বেংগালোৰৰ পৰা আহিলোঁ যোৰহাট যোৰহাটৰ পৰা যেনে তেনে ইয়াত আহিছোঁ পইচা লৈ লৈ মানুহৰ পৰা মানে কিয় মই যেতিয়া ফ্লাইটৰ পৰা নামিলোঁ এয়াৰপৰ্টতে মোৰ বেগ পাৰ্চ চব হেৰাই থাকিলে হয়তো কোনোবা মাৰিলে নে কি নাজানো মই গমেই নাপালোঁ মানে দোকানত সোমালোঁ পানী বটল ল'বলৈ কাৰণে তেতিয়াই মানে আপোনাৰ চাফা বেংগালোৰ আপোনালোকে কিবা হেল্প কৰিব পাৰিব নি বাৰু মৰিয়নীলৈকে ড্ৰপ কৰিব পাৰিব এনে তেনে বলক না মৰিয়নী নমাই দিব মোক মৰিয়নী নমাই দিব আমি জুৰি যাম চাগে ন বাইকত বাইক নহয় আপোনাৰ নহয় জানো চাৰিটাই বহি দিম দাদা আগত বহিব বাচ্চাটো আগত বহিব দাদাই মোক থৈ আহিলে আপুনি বেয়া পাব নেকি পটককে মোক পটককে মোক মৰিয়নী নমাই থৈ আহিব মানে 20 টকা ল'ব তাতকৈ কম নলয় থেংক ইউ দেই বাইদেউ বাইদেউ অকণমান ৰ'ব দাদা অকণমান ৰ'ব এই ইয়াৰপৰা গুৱাহাটী কিমান দূৰ ইয়াৰপৰা গুৱাহাটী কিহত যাব পৰা যাব বাৰু কিমানমান ল'ব কিমানমান ল'ব ট্ৰেইনত গ'লে তোমাৰ মোৰ বৰ ডাঙৰ বিপদত পৰিছোঁ গম পাই অকণমান যদি সহায় কৰিব পাৰে মানে ৰাতিপুৱা বেংগালোৰৰ পৰা আহিলোঁ এয়াৰপৰ্টত মই জাষ্ট পানী খাবলৈ দোকান এখনত সোমাই পানী বটলটো খাব লৈছোঁ লওঁতে আপোনাৰ মানে বেগ আৰু মোৰ চব চুৰ হৈ গ'ল হাতত পইচা নাই যেনে তেনে মই যোৰহাট পালোহি বেংগালোৰৰ পৰা আজি আহি ৰাতিপুৱা যোৰহাট পালোঁ যোৰহাটৰ পৰা পইচা খুজি তিতাবৰ পাইছোঁ আৰু ইয়াত মই কাকোতো চিনি নাপাওঁ জেগা যদি আপোনালোকে বেয়া নাপায় মোক গুৱাহাটীতে ড্ৰপ কৰিব পাৰিব নেকি তুমি ইয়াত কোনোবা আছে নেকি কোনো নাই গুৱাহাটী ক'ত খোজাবা গুৱাহাটী জালুকবাৰী যে জালুকবাৰী থানাতে মানে মোৰ জেঠাই ঘৰ মই অসমত প্ৰথম আহিছোঁ এইবাৰ বেংগালোৰতে থাকোঁ মই জব কৰোঁ মানে মানে আপোনালোকে স্কুটিত নোৱাৰিব নি গুৱাহাটীত থৈ আহিবলৈ মৰিয়নী কিমান দূৰ ইয়াৰপৰা কোনোবাই ক'লে মৰিয়নী পৰা বোলে ট্ৰেইন পায় সস্তা বোলে মৰিয়নী নমাই দিব পাৰিব বাইদেউ পইচা নাই মোৰ তাত কিমান আছে তোমাৰ এটকাও নাই মোৰ ওচৰত এই এজনী বাইদেউক লগ পালোঁ বাইদেউগৰাকীয়ে ক'লে বোলে তুমি যদি হেৰি কি কয় ট্ৰেইনত থাকে টিটি নে কি তেওঁক কৈ দিবা তেওঁ যদি ভাল হয় তেতিয়া তোমাক ফ্ৰীতে নিব বোলে মানুহকেইজনী মানে ক'লে বোলে তুমি ইয়াত বেছি দেৰি নৰবা জেগাটো ভাল নহয় বোলে তুমি যেনে তেনে যোৱা বোলে ইয়াৰ পৰা বোলে মই অকণমান জেগা ল'ম বেছি নলওঁ এতিয়া আমাৰ ঘৰলৈখন গুচি যাওঁগৈ ব'লা এতিয়া আমাৰ ঘৰলৈখন গুচি যাওঁগৈ ব'লা আপোনালোকৰ ঘৰ ক'ত কাইলৈ তোমাক আমি সুবিধা কৰি পঠিয়াম আকৌ দেৰি হৈ যায় যদি এতিয়া নোৱাৰিব নেকি নাই আপোনালোকে থৈ আহক দুইটাই পিঠা চিঠা বনাইছিলে নি পিঠা থাকিলে বাৰু গ'লোহেঁতেন এইডোখৰলৈ আহক গাড়ী আহি আছে পিঠা চিঠা বনালে গ'লোহেঁতেন আগত যদি পিঠা চিঠা বনালেহেঁতেন চাহকাপ খাবলৈ ধেমালি কৰি আছিলোঁ দাদা বেয়া পাইছে নি নামটো জনাব নাৰায়ণ দাস নাৰায়ণ দাস
আপুনি আই নি জামানি মই জোহাটা পাইছ আপোনাক টিটা বত হাহি খুড়াকি অলপ দিবলে আৰু এ লক এডু লকছন কেলে দিছ কম পাই না অকমান হলো সময় নষ্ট হৈছে আপোনা তার প্রাপ্য আপুনি লক এবা হাই কই দিও কেমন বাই তথাপি এনেকুৱা পৃথিৱীখনতো আপোনালোকৰ নিচিনা মানুহ বহুত আছে ভাল মানুহ তো লগ পাই ভাল লাগিলে আৰু মোৰ কেমেৰা কেমেৰা ক'ত গ'ল মোৰ কেমেৰা ৰ'ব ইয়াতে আছে আপোনালোকে এই আই আই হে হাই এটা কৈ দিওঁ হাই এটা কৈ দিওঁ দাদা হাই এটা কৈ দিওঁ যাব দেই যাব ভাল লাগিল কোন নলগা বাইক নাই ক'ৰবালৈ গৈ আছিলে নে বোলো এতিয়া চাগে মোক বেয়া গালি পাৰিব ন আপোনালোকে মই আহিছোঁ যোৰহাটৰ পৰা আহি খুৰাকি দিব লাগিছোঁ তো অকণমান বেয়া পাইছা নেকি নাই পোৱা নাই পোৱাটো জনাবা আপোনাৰ আৰু তোমাৰ আৰু মোৰ কেমেৰা ক'ত গ'ল কেমেৰা হেয়া হাই এটা কৈ দিয়ক হাই হাই আৰু বেয়া পালে নেকি এই ফুটেজটো ইউজ কৰিব পাৰিম নহয় নাই নি তিতাব তিতাব মই আচলতে বেংগালোৰ নহয় মই যোৰহাটৰ আপোনাৰ নামটো জনাব নেকি বেয়া নাপাব জাষ্ট মই ধেমালি এটা কৰি আছিলোঁ খুহুতীয়া হাঁহিৰ খুৰাকি বুলি ক'ব পাৰে ফানি ভিডিঅ' বুলি ক'ব পাৰে আৰু সেয়া মোৰ কেমেৰা এইয়া মোৰ কেমেৰা এবাৰ হাই এটা কৈ দিয়ক বেয়া নাপাব দেই আৰু ৰ'ব অঁ ৰ'বা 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 সময় নষ্ট কৰিলোঁ নহয় সময় নষ্ট কৰিলোঁ ধন্যবাদ দেই দাদা ভালকৈ থাকিব মই জাষ্ট ভিডিঅ' এটা শ্বুট কৰি আছিলোঁ হাঁহি খুৰাকি নামটো জনাব গৌতম বৰা বেয়া নাপাব দেই এইটো লওক আপোনাক সময় নষ্ট কৰিলোঁ কাৰণে আচলতে যোৰহাটৰ পৰা আপোনালোকৰ তিতাবৰ আহিছিলোঁ আজি হাঁহি খুৰাকি অকণমান দিবলৈ গম পালে তো সেয়া মোৰ কেমেৰা সেয়া এবাৰ হাই এটা কৈ দিয়ক সেইটো সেইটো আপোনাৰ নামটো জনাব আপোনাৰ তিতাবৰ মানে নিকুদা বুলি ক'লে চবেই চিনি পাব তেনেহ'লে মই তিতাবৰ আহিলেকে প্ৰব্লেম হ'লে নিকুদা বুলি ক'ম আৰু হ'ব মই আচলতে বেংগালোৰৰ পৰা অহা নাই মই যোৰহাটৰ পৰা আহিছিলোঁ আজি আপোনালোকৰ তিতাবৰত আহিছিলোঁ হাঁহি খুৰাকি দিবলৈ অকণমান চালোঁ মানুহ আজিকালি যুগত হেল্পফুল হয়নে নহয় তো আপোনালোকক লগ পাই ভাল লাগিলে আৰু সেয়া মোৰ কেমেৰা এইয়া মোৰ কেমেৰা এবাৰ হাই এটা কৈ দিয়ক হাই এটা কৈ দিয়ক হাই এটা কৈ দিয়ক বেয়া নাপাব দেই জাষ্ট মই ধেমালি কৰিলোঁ আৰু এইটো লওক আপুনি যে মানে হেল্প কৰিলে আছিলে আজি মোৰ দুটা বৰ্ড কৰা এটা হাঁহি খুৰাকিৰ ভিডিঅ' হাঁহি খুৰাকিৰ ভিডিঅ'টো কৰোঁতে হয় মই আজি বহুত ইম'চনেল হৈ গ'লোঁ কাৰণ পৃথিৱীত ভাল বেয়া দুই প্ৰকৃতিৰ মানুহ থাকে কিন্তু আজি বহুত ভাল মানুহ লগ পালোঁ বেয়া মানুহ লগ নাই পোৱা আচলতে ব্যস্ততা ভৰা এই জীৱন সকলো ব্যস্ত থাকে তো ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু যদি ভাল পালে ইউটিউবত চাই থকাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজত যিসকলে চাই আছে প্লিজ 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 ফলো বাটনটো প্ৰেছ কৰি দিব তেনেহ'লে আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আকৌ এটা নতুন হাঁহিৰ খুৰাকি লৈ আহি আছোঁ অতি সোনকালে আজিলৈ বাই বাই ৰ'বচোন ৰ'ব আপোনালোকে কি মোক বেয়া পায় নেকি বাৰু কওকচোন আপোনালোকৰ ওচৰতো যদি কিবা এনেকুৱা এনেকুৱা ধৰণৰ আইডিয়া আছে কমেণ্ট ছেকশ্যনত জনাব আকৌ ইমান চিকুণালি কৰে নেকি আপোনালোকেও যদি আপোনালোকৰ ওচৰত কিবা বহুমূলীয়া এনেকুৱা ধুনীয়া ধুনীয়া খহুটীয়া আইডিয়া আছে একদম দেৰি নকৰিব কমেণ্ট ছেকশ্যনত গৈ পূৰা কমেণ্ট কৰক আৰু মই যিমান পাৰোঁ ট্ৰাই কৰিম সেই লোকেশ্যনত গৈ এটা এটা হাঁহি খুৰাকি দিবলৈ তেনেহ'লে বেছি দেৰি নকৰি পলম নকৰি এতিয়া যাওক পূৰা পূৰা যাৰ যাৰ যিমান আইডিয়া আহিছে মোক কমেণ্টত দিয়ক আৰু মই প্ৰিপেয়াৰ হওঁ সেই জেগাত সেই লোকেশ্যনত গৈ ভিডিঅ' কৰিবলৈ বাই বাই।